যোৱা প্ৰায় এক সপ্তাহোৰা যি ৰেমালৰ যিটো প্ৰভাৱ আছিল এই ৰেমালৰ প্ৰভাৱত ডিমা হাছা জিলাত আমি দেখিছোঁ যে ধাৰাসাৰ যি বৰষুণ হৈছিলে এই বৰষুণৰ কাৰণে বহুতো ক্ষতি ক্ষতি হৈছিল কিন্তু ইতিমধ্যে পাহাৰৰ যিটো বতৰ এই বতৰ কিন্তু ভাল হৈছে কিন্তু বেয়া দিগে গতি কৰিছে পাহাৰৰ একমাত্ৰ লাইফলাইন হাফলং জাতিংগা যিটো লিংক ৰোড আছে এই লিংক ৰোড বুধবাৰে নিশা যি ধাৰাসাৰ বৰষুণ হৈছিল এই বৰষুণৰ পাছত জাতিংগা হাফলং যি এই যিটো লিংক ৰোড এই লিংক ৰোডত এটা সৰু ফাট মেলিছিল আৰু লাহে লাহে এই ফাট এতিয়া ডাঙৰ হৈ আছে এয়া আপোনালোকে দেখা পাইছে এয়া আমি যদি দেখাবলৈ বিচাৰোঁ যে আমাৰ স্ক্ৰীণত এয়া ডাঙৰ এটা ফাট দিছে জাতিংগা হাফলং যিটো লিংক ৰোড আছে এই লিংক ৰোড আৰু এই লিংক ৰোডটো হৈ গ'ল আচলতে হাফলঙৰ এটা লাইফলাইন আৰু এই পথ যদি বিকল হৈ যায় তেতিয়াহ'লে হাফলং সমস্যাৰ সন্মুখীন হ'ব কিন্তু কথা হ'ল যে প্ৰতি বছৰেই চৰকাৰে কোটি কোটি টকা এই পথ নিৰ্মাণৰ আৱণ্টন দিছে যদিও আচলতে এই চৰকাৰী যিটো ধন বা চৰকাৰী যিটো পুঁজি এই পুঁজিৰ সঠিক ব্যৱহাৰ হৈছেনে দুহেজাৰ বাইছ চনত ঠিক একেখন ঠাইতে ডাঙৰ ভূমিস্খলন হৈছিল কিন্তু এইবাৰৰ ইয়াৰ ব্যতিক্ৰম নহয় কিয় তেওঁলোকে ভাল প্ৰযুক্তিৰে পথ নিৰ্মাণ কৰিব নোৱাৰে ব্যৰ্থ হৈছে নেকি লোক নিৰ্মাণ বিভাগ আচলতে এইবোৰ প্ৰশ্ন আচলতে আমাৰ নহয় এইবোৰ প্ৰশ্ন হৈ গ'ল ৰাইজৰ প্ৰশ্ন ৰাইজে বাৰ বাৰ একেই প্ৰশ্ন উত্থাপন কৰিছে যে প্ৰতি বছৰে আমি দেখা পাইছোঁ যে বাট পথ বৰষুণ আহিলেই বাট পথ ভাঙি যায় বৰষুণ আহিলে ডিমা হাচাৰ যেতিয়া ৰেলপথ ভাঙি ছিঙি তহিলং হৈ যায় ৰেলপথ বন্ধ থাকে বাট পথ বন্ধ থাকে পাছত লাহে লাহে নিৰ্মাণ কৰা হয় ইয়াৰ পাছত দেখা পাইছোঁ ঠিক একেই আকৌ বৰষুণ যেতিয়া আহ একেই দৃশ্য ধৰা পৰে